গুড মর্নিং এভরি ওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর আপনার? আশা করো আপনার সবরে ভাল। স্কুল আক খুলিলে, তো আক ব্যাক টু রুটিন, আক সেম টাইম টেবুল, রাতেপা উঠা, ব্রেকফাস্ট বনোয়া, টিফিন বনোয়া, লড়া লড়ি, সে আর আক আরম্ভ হয়ে গেল। পিছে ভালেই বারো, সব টাইম টেবুলই হয়ে যায়। তো মই এটা টিফিন বনাই আছো জেসিকালে, আর তাই ব্রেকফাস্ট ভাতে খাই যাব, কারণ হেতর স্কুল টাইমিংটো অকমান আগতকে বহাই দিলে, আধা ঘন্টা বেশি করে দিলে। সো মই তাইক ভাতে খুয়াই পঠিয়াম। বাপেক জীয়েক পঠাই লৈ মই এতিয়া লাগো মোৰ নিজৰ কামত, মানে ঘৰৰ কামত। লাহে লাহেকে এটা এটাকে কৰি যাওঁ। তো আজি ৰ'দ দিছে, তো ভাবিলোঁ এটা এটা ৰুম চাফা কৰোঁ, মানে পৰ্দাকেইখন ধুই দিওঁ ৰ'দটো ওলাওঁতে। তো আজি মই লিভিং ৰুমৰ পৰ্দাখিনি ধুম। গুড আফটারনুন এভরিওয়ান, এতিয়া হল দুপরিয়া দুটা, আর মই মোর গোটে ঘর কামখিনি গোটেখিনি করে মিলি আজরি, আর এতিয়া আইছো পাকঘর। পিছে আজি ইফতার ঘরত নহয় বারো, আজি মা ঘরত ইফতার করিব মাতিছে। তো ইফতার তো বনাব নালাগে বারো, কিন্তু মই ভাবিছো কিবা মিঠা কিবা এটা বনাই লৈ যাও। তো মিঠাত বনাম, মানে ব্রেড আছিলে, তো ব্রেড শাহী টুকুরা বলি কয় এটা রেসিপি, মানে ডেজার্টও হেতু বনাম। প্রথমে মই চেনি চিৰা অকণমান বনাই লম। একাপ পানীত একাপ চেনি দিছোঁ, তো চেনি চিৰা অকণমান বনাই লৈছোঁ। তাৰপৰা এতিয়া ব্ৰেডখিনি কিনাৰবোৰ অকণমান অকণমান কাটি দিছোঁ, বেছি নহয় অকণমান অকণমান, আৰু ব্ৰাউন ব্ৰাউন চাইডটো। তাৰপৰা এপিচ এনেকুৱা ব্ৰেডৰ এনেকুৱা সৰু সৰু পিচ কৰি লৈছোঁ, টুকুৰা কৰি লৈছোঁ। তাৰপৰা এনেকুৱা এটা প্লাষ্টিক কণ্টেইনাৰ, আচলতে চিচাৰ হ'লে বেছি ভাল হয়, মই প্লাষ্টিকে ল'লোঁ। এইটো মানে এইটো জোখৰ হয় আৰু। তাৰপৰা মই গোটেই ব্ৰেডখিনি দেখিছে নহয়, এনেকৈ ধুনীয়াকৈ জাপি দিছোঁ। তাৰপিছত এতিয়া লৈছোঁ ফ্ৰেছ আমুল ক্ৰীম, এইটো মই গাখীৰৰ লগত ধুনীয়াকৈ ফিটি ল'ম অকণমান। এইফালে মোৰ চেনি চিৰাও হৈ গ'ল, এইখিনি বাকী থ'লোঁ। ছেইম একে পেনতে মই এতিয়া কাষ্টাৰ্ড বনাই ল'ম। কাষ্টাৰ্ডৰ ৰেচিপি আৰু একেই আৰু, সেইকাৰণে দেখুওৱা নাই আৰু। এইখিনি হৈ গ'ল কাষ্টাৰ্ড। প্রথমে মই চেনি চিৰাখিনি ঢালি লম ব্রেডখিনি ওপৰত। তাৰপিছত ডিম ক্রিম, ক্রিম আৰু গাখীৰ ফিটি থৈছিলোঁ, সেইখিনি দিম। তাৰ লাষ্টত এতিয়া দিম কাষ্টাৰ্ডখিনি। এইটো খুব সিম্পল হয় আৰু একেবাৰে সোনকালে হৈ যায়, আৰু বেছি বস্তু দৰকাৰো নহয়, আৰু খাবলৈও বহুত ভাল লাগে। বনোৱাৰ পিছত 10 মিনিট ফ্ৰিজত ছেট থ'বৰ কাৰণে থৈ দিলোঁ। তাৰপৰা এতিয়া মই অকণমান গাৰ্নিছ কৰিম খিচমিচ দি। যিকোনো ড্ৰাই ফ্ৰুট দিব পাৰে, মই খিচমিচ দিছোঁ। আৰু এয়া ঘৰৰ গোলাপ ফুলৰ পাহি, আৰু এয়া বেৰিজ, আৰু এইটো হয় খেজুৰৰ মানে ৰস, এইটোক তাৰি বুলি কয়, ইয়াৰ এচামুচ দি দিছোঁ। এয়া হৈ গ'ল আমাৰ ব্ৰেড শাহী টুকুৰা। দেখিছেনে কিমান কম সময়ৰ ভিতৰত আৰু ইমান ইজিলি হৈ যায় নহয়? আৰু ট্ৰাষ্ট মি, বহুত খাবলৈ টেষ্ট লাগে। আপোনালোকৰ ঘৰ যদি কোনোবা আলহী আহিছে, আপোনালোকে সিহঁতকো ছাৰ্ভ কৰি দিব পাৰে, বহুত ভাল পাব খাই। তো আমি গৈ আছোঁ এতিয়া মা ঘৰলৈ। তো এয়া হল আজি ইফতার, মানে মা ঘরের ইফতার। গোটেখিনি মায়ে আর ভাইটি বোয়ারিয়ে বনাইছে, মই অকলে ঘরপা লৈ যোৱা হে ব্রেড শাহী টুকুরা, ক্ষীর, বুট, পোলাও, বাকিখিনি যিখিনি থাকে আৰু ইফতারর। তো সেয়াই খোৱা ক্লিপখিনি মই ৰেকৰ্ড কৰা নহলে মানে পাহৰি থাকিলোঁ।
তো আজি ভিডিওটো ইয়াতে সামৰিছোঁ ভিডিওটো চাই ভাল পালে লাইক শেয়ার কমেন্ট কৰিব আৰু কোনোবাই যদি নতুন আছে নতুনকৈ চাই আছে মোৰ ভিডিওটো প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব